সো হ্যালো গাইজ, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল। সো আর আপোনালোকে অলরেডি জানে চাগে, ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা এটা নটিফিকেশ্যন জাৰি কৰা হৈছে, সকলোতে বিয়পি পৰিছে। সো অলৰেডি গভৰ্ণমেণ্টে এনাউন্স কৰিছে 32,000 প্লাছ ভেকেঞ্চিৰ কাৰণে। সো বলক চাওঁ আমি আজিৰ সবিশেষ এই ভেকেঞ্চিটোৰ। সো ইয়াত চাওক এই নটিফিকেশ্যনটোত কি লিখা আছে। ফুলফিলিং প্ৰমিছেছ ক্ৰিয়েটিং এমপ্লয়মেণ্ট, যিটো প্ৰমিছ কৰিছিলে গভৰ্ণমেণ্টে আপোনাৰ ইলেকশ্যনৰ আগত, তাৰে কথা কৈছে ইয়াত। গ'য়িং অভাৰ এণ্ড বিয়ণ্ড দ্য প্ৰমিছ অফ 1 লাখ জব, তো যিটো 1 লাখ জবৰ কথা কৈছিলে তাতছে এতিয়া বেছি হৈ যাব। 32,000 যিহেতু এতিয়া দিব, অলৰেডি 80,000 ক্ৰছ কৰিছিলে লাষ্ট টাইম যোনটো আপোনাৰ নিযুক্তি হৈছিলে, তো এতিয়া আকৌ 32,000 হ'লে বিয়ণ্ড 1 লাখ জব হৈ যাব। চ' সেইটোৰে কথা কৈছে ইয়াত। তো ব'লক চাওঁ আমি এতিয়া কি কি ডিপাৰ্টমেণ্টত কিমানকৈ জব ভেকেণ্ট আছে। সো প্রথমত চাওক এইটো হোম ডিপার্টমেন্ট, অর্থাৎ হোম ডিপার্টমেন্টত আহে আপোনাৰ পুলিশ, যিখিনি পুলিশ পার্সোনেল খিনি। ইয়াত আছে 4,097টা জব, ঠিক আছে। ইয়াত আপোনাৰ কনস্টেবল, এসআই গোটেইখিনি থাকিব। সো 4,097 জব আছে, এইটো আপোনাৰ হোম ডিপার্টমেন্ট, ঠিক আছে। সো নেক্সট আছে হেলথ এণ্ড ফেমিলি ওয়েলফেয়ার, ঠিক আছে। হেলথ এণ্ড ফেমিলি ওয়েলফেয়ারত আছে আপোনাৰ 5,105টা, ঠিক আছে। 5,105টা ভেকেন্সি আছে আপোনাৰ হেলথ এণ্ড ফেমিলি ওয়েলফেয়ারত, ঠিক আছে। নেক্সট আপোনাৰ থাৰ্ডত আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট। সো এডুকেশ্যন ডিপাৰ্টমেণ্ট এতিয়ালৈকে স্পেচিফিক কৰা নাই যে অকল টেটৰ থ্ৰুদি ল'ব নে যিখিনি বাকী এডুকেশ্যন ডিপাৰ্টমেণ্টত যিখিনি লাগে, LDA বা যিখিনি থাৰ্ড গ্ৰেডৰ পোষ্ট, সেইখিনি ল'বনে এতিয়া অকল এডুকেশ্যন টিচাৰ্ছখিনিকে ল'ব, সেইটো এতিয়ালৈকে স্পেচিফাই কৰি দিয়া নাই, ঠিক আছে। সো আপোনালোকে এইটো অতি সোনকালে গম পাই যাব এইটোৰ বিষয়ে। সো নেক্সট ফোৰ্থত আছে PNRD, অৰ্থাৎ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, ঠিক আছে। ইয়াত আছে আপোনাৰ 1,176টা পদ। চ' ইয়াত চাগে হয়তো PNRDত বেছিভাগ পোষ্টতে আপোনাৰ ৰিক্ৰুইটমেণ্ট হয় BCOMৰ, বাকী যিখিনি আছে জেনেৰেল BSC বা BA কৰাখিনি এলিজিবল নহয়, তথাপিও এইবাৰ বা কেনেকৈ হিচাপে দিয়ে ভেকেঞ্চিটো, সেইটো দেখা যাব ভৱিষ্যতত। চ' নেক্সট ফাইভত আছে আপোনাৰ Grade 3, এইটো একো ডিপাৰ্টমেণ্ট স্পেচিফাই কৰা নাই কিহৰ কাৰণে আছে। Grade 3 যিখিনি পোষ্ট আছে, যি সব ডিপাৰ্টমেণ্টতে হৈছে চাগে, যিখিনি এইবাৰৰ ভেকেঞ্চি থাকি গৈছে বা নতুন ভেকেঞ্চি যিখিনি আছে, সেইখিনি গোটেই মিলাই আপোনাৰ 7,073টা পদ আছে, ঠিক আছে। 7,073 পদ আছে এইটো থাৰ্ড গ্ৰেডত। আৰু আপোনাৰ লাষ্টত আপোনাৰ ফ'ৰ্থ গ্ৰেডত এইবাৰ অলপ কম আছে থাৰ্ড গ্ৰেডতকৈ, 4,939, ঠিক আছে। 4,939 অৰ্থাৎ 4,939ৰ অলমোষ্ট 4,000, অলমোষ্ট 5,000, অলমোষ্ট 5,000 জব আছে ফোর্থ গ্ৰেডৰ, ঠিক আছে, ফোর্থ গ্ৰেডৰ কাৰণে। সো টোটেল মিলাই আপোনাৰ হৈছে 32,689, 32,689টা পোষ্ট আছে। এইটো লাষ্ট ইয়াৰ যিটো আছিলে, লাষ্ট ইয়াৰ 26,000 সামথিং আছিলে, 20,000 প্লাছ আছিলে, ঠিক আছে। সো লাষ্ট ইয়াৰতকৈ এইবাৰ বেছিহে হৈছে, 32,689, অলমোষ্ট 33,000, ঠিক আছে। সো এইটোৰ কাৰণে আপোনালোকে কষ্ট কৰক অলপ। আৰু এইটো আপোনাৰ দিয়া আছে যে 10 ছেপ্টেম্বৰ, 10 ছেপ্টেম্বৰত, ঠিক আছে, 10 ছেপ্টেম্বৰৰ আগে আগে বা 10 ছেপ্টেম্বৰৰ ভিতৰত, 10 ছেপ্টেম্বৰৰ ভিতৰত এইটো নটিফিকেশ্যন আহিব। সো নটিফিকেশ্যন আহি আপোনাৰ ইয়াৰ ধৰক ফৰ্ম ফিল আপ হ'বলৈ অলমোষ্ট 1 মান্থটো লাগি যায়, ঠিক আছে। 10 ছেপ্টেম্বৰৰ ধৰক ছেপ্টেম্বৰ ফাৰ্ষ্ট উইকতে আহিল, ধৰক 5 তাৰিখে আহিল নটিফিকেশ্যন, 5 তাৰিখৰ পৰা নেক্সট 5 অক্টোবৰলৈকেতো আপোনাৰ ফৰ্ম ফিল আপে হ'ব। চ' ফৰ্ম ফিল আপ হোৱাৰ 1.5 মাহ, মিনিমাম 45 ডেইজটো থাকে, ঠিক আছে। 45 ডেইজ অৰ্থাৎ অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, অলমোষ্ট ডিচেম্বৰ, জানুৱাৰীত আপোনাৰ, ডিচেম্বৰ টু জানুৱাৰীত এক্সাম হ'ব। চ' এতিয়া বৰ্তমান আপোনাৰ জুলাই চলি আছে, ঠিক আছে, জুলাই অলমোষ্ট 15 কমপ্লিট হ'ল, আৰু 15টা দিনহে বাচিছে জুলাই। সো ইফালে আপোনাৰ আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, আৰু মুঠতে আপোনালোকৰ হাতত 5 মাহ আছে, ঠিক আছে, মুঠ 5 মাহ, 5 মান্থ। সো আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰক। সো আমি এইটো চেনেলত আপোনালোকৰ কাৰণে যিখিনি এডিআৰএ 2.0ৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট, 2.0ৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন বা যিখিনি টপিক আপোনালোকে বিচাৰে কাৰেণ্ট এফেয়াৰ্ছ, যিখিনি আমি লৈ আহিম অতি সোনকালে। চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব,
আৰু বেল আইকনটো আপোনালোকে প্ৰেছ কৰি ৰাখিব যাতে ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে গম পায়। আৰু যদি পাৰে আপোনালোকে আপোনাৰ বন্ধু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিব, যাতে আমি আপোনালোকে শ্বেয়াৰ কৰিলে আমাৰ যোনটো যিমান মানুহৰ লগত শ্বেয়াৰ কৰে আমাৰ মটিভেশ্যনটো বাঢ়ে। চ' আমি নেক্সট ভিডিঅ'টো আপোনাৰ বেছি উৎসাহেৰে বনাব পাৰিম। চ' আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। চ' আজিলৈ ইমানেই। চ' নেক্সট ভিডিঅ'ত লগ পাম আপোনালোকক। চ' টিল দেন, বাই বাই, জয় অসম।